কাজিৰঙাৰ 2022-23 পৰ্যটন বৰ্ষত পৰ্যটকৰ আগমনে পূৰ্বৰ ৰেকৰ্ড ভংগ কৰিবলৈ সক্ষম হৈছিল। এই বৰ্ষত কাজিৰঙাত পৰ্যটকে বুক কৰিবলৈ পৰ্যটন নিবাসসমূহত কোঠাৰ নাটনি হোৱা পৰিলক্ষিত হৈছিল। কাজিৰঙাৰ এই বৰ্ধিত জনপ্ৰিয়তা আৰু অসমৰ পৰ্যটন ক্ষেত্ৰসমূহৰ বিপুল সম্ভাৱনীয়তাৰ বাবেই হায়াত, তাজ আদিৰ দৰে ব্ৰেণ্ডবোৰে কাজিৰঙাত বিনিয়োগ কৰিবৰ বাবে আগবাঢ়ি আহিছে। ইফালে কাজিৰঙাত হায়াত গ্ৰুপৰ দ্বাৰা নিৰ্মাণ হ'ব পঞ্চতাৰকাযুক্ত হোটেল, কিন্তু 2007 চনত কংগ্ৰেছৰ মুখ্যমন্ত্ৰী তৰুণ গগৈৰ দিনতেই কোটিটকীয়া বাজেটত নিৰ্মাণ কৰা এই জুপুৰি নামৰ চৰকাৰী অতিথিশালাখন 2018 চনৰ পৰা বৰ্তমান সময়লৈকে বন্ধ কৰি থোৱা হৈছে। বৰ্তমান সময়ছোৱাত এই অতিথিশালাখনত বনৰীয়া জীৱ জন্তুৰ আশ্ৰয়স্থল হিচাপে পৰিগণিত হৈছে। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী জনায় যে বৰ্তমান সময়ৰ চৰকাৰখনে পৰ্যটন বিভাগটো যিদৰে আগবঢ়াই নিব লাগিছিল তেনেদৰে চলাই নিয়াত বিফল হৈছে। চাওক, অসম পৰ্যটন বিভাগ বা অসম চৰকাৰে যেনেধৰণে কাজিৰঙাৰ পৰ্যটন বিভাগটোক আগুৱাই নিব লাগিছিলে সেই ক্ষেত্ৰত কিন্তু আমি তেনেকুৱা ধৰণৰ একো দেখা নাই। আপুনি কাজিৰঙাৰ আজি এই জুপুৰি ঘৰটো যিটো আছে বিশেষ পদ্ধতিৰে বিজ্ঞানসন্মতভাৱে কাজিৰঙাত এই জুপুৰি ঘৰটো নিৰ্মাণ কৰিছিল 2007 চনৰ পৰা 2018 চনলৈকে। এই পৰ্যটন জুপুৰি যিটো অতিথিশালা আছিলে জুপুৰি ঘৰ নামেৰে ভালদৰে চলি আছিল, কিন্তু আপুনি যদি চাই 2018 চনৰ পৰা অৰ্থাৎ 2018 পৰা আজি 2023 চনলৈকে এই অতিথিশালাটো সম্পূৰ্ণভাৱে বন্ধ হৈ আছে, যাৰ ফলত আজি এই জেগাডোখৰত গোটেই হাবি জংঘলেৰে অৰ্থাৎ আপোনাৰ জীৱ জন্তুৱে আজি ইয়াত আশ্ৰয়স্থলী হৈ পৰিছে। আৰু যদি চাই ইয়াত যিবিলাক বস্তু আছিলে জুপুৰিশালৰ যিটো ঘৰ আছিলে বা কটেজ আছিলে বা বহুত ধৰণৰ সামগ্ৰী আছিলে সেই সামগ্ৰীবিলাক কিন্তু আজি তাৰিখত নাইকিয়া হৈ গৈ আছে। গতিকে এই অতি লজ্জাজনক বিষয়, ইমান কোটি টকা খৰচ কৰি পেলাই এই জুপুৰি অতিথিশালাটো বনাইছিলে। আৰু আটাইতকৈ ডাঙৰ কথা হৈছে যে এই জুপুৰি এই অতিথিশালাটোত যি বিদেশী পৰ্যটকসকল আহে আটাইতকৈ আকৰ্ষণ বিন্দু আছিলে, এইটো থাকি খুব অত্যন্ত ভাল পাইছিল তেখেতসকলে। আৰু যেতিয়া 2007 চনৰ পৰা 2018 চনলৈকে এই অতিথিশালাটো যেতিয়া চলি আছিল তেতিয়া আপোনাৰ কোনো সময়তে এই অতিথিশালাটোত পৰ্যটন নথকাকৈ থকা নাছিলে, কিন্তু ইমান ধুনীয়াকৈ চলা স্বত্বতেও আজি অসম চৰকাৰৰ বা পৰ্যটন বিভাগৰ নিজৰ দায়িত্ব ভালদৰে পালন কৰিব নোৱাৰি আজি তাৰিখত এই জুপুৰি ঘৰটো কোটি কোটি টকা নষ্ট কৰি পেলাই আজি এই এটা আপোনাৰ জেগাত তেখেতসকলে ৰাখি থৈছে, য'ত যি থকাৰ কাৰণে আজি ইয়াত অতিথিশালা আহিব নোৱাৰে বা অতিথিসকল অহাৰ পিছত আমি এই জেগাডোখৰ যদি দেখাওঁ আমি কাজিৰঙা হিচাপে আমি বহুত লজ্জাবোধ কৰোঁ। আৰু অকল কাজিৰঙাত যে এই জুপুৰি অতিথিশালাৰ ভিতৰত অকল জুপুৰি ঘৰটো তেনেকুৱা নহয়, কাজিৰঙাত এনেকুৱা বহুকেইটা অসম চৰকাৰ পৰ্যটন বিভাগৰ অতিথিশালা আছে যিকেইটা অতিথিশালা সম্পূৰ্ণভাৱে জৰাজীৰ্ণ অৱস্থাত আজি পৰি আছে। কিন্তু আমি অসম চৰকাৰ যুৱ ছাত্ৰ পৰিষদৰ ফালৰ পৰাই হওক বা কাজিৰঙাবাসী ৰাইজ হিচাপে সদায় আমি কৈ আহিছোঁ যে কাজিৰঙাত থকা অতিথিশালাখিনি আটক ধুনীয়া কৰি পেলাই যাতে পৰ্যটকসকল থাকিব পাৰে তাৰ এটা ব্যৱস্থা গ্ৰহণ কৰক, আৰু যাতে শিক্ষিত যুৱক যুৱতীসকলে ইয়াত সংস্থাপনৰ এক বাট পায় তাৰো এক ৰাস্তা মুকলি কৰক। কিন্তু অসম চৰকাৰৰ নিজৰ মইমতালিৰ কাৰণেই তেনেকুৱা এক হাতত পদক্ষেপ লোৱা নাই, যাৰ কাৰণে অকল কোটি টকা দি এম্বেচাদৰ আনি পেলাই ইয়াত নষ্ট কৰিছে। পৰ্যটন দিৱসৰ দিনা এখেতসকলে ইয়াত ডাঙৰ ডাঙৰ মিটিং পাতিছে, ডাঙৰ ডাঙৰ পেণ্ডেল পাতিছে, কোটি টকা ব্যয় কৰিছে, যাৰ ফলত কিন্তু কাজিৰঙাবাসীৰ বা পৰ্যটন যিটো বিভাগ বা যিটো পৰ্যটন উদ্যোগ তাৰ কিন্তু একো লাভালাভ হোৱা দেখা আমি পোৱা নাই। মাত্ৰ অসম চৰকাৰৰ ই এক ভেঙুচালি এটাৰ ৰূপ লৈছে, যাৰ কাৰণে তেখেতসকলে মিছা ফুলজাৰিৰে অসম চৰকাৰক মাত্ৰ দেখুৱাবলৈ অসমৰ জনসাধাৰণক দেখুৱাবলৈ লৈছে যে পৰ্যটন বিভাগটোৱে কিমান কাম কৰিছে। কিন্তু আমি যদি কাজিৰঙাৰ আপোনালোকে এইটো দেখুৱায় তেতিয়া অসমৰ ৰাইজে বুজি পাব যে পৰ্যটন বিভাগটোৱে যে অকল মুখেৰে ফুলজাৰি মাৰিছে বা এখন চৰকাৰখনে যে অকল মুখেৰে ফুলজাৰি মৰা এখন চৰকাৰ। আজি আপুনি যদি কাজিৰঙা গোটেই অতিথিশালাকেইটা দেখুৱায় তেন্তে নিশ্চয় অসমৰ ৰাইজে বুজি পাব যে এই চৰকাৰখনে এই উদ্যোগটোক কিমান দূৰ আগুৱাই নিব পাৰিছে তেতিয়া অসমৰ ৰাইজে গম পাব। গতিকে আমি আজি এই থলীৰ পৰা পুনৰবাৰ অসম চৰকাৰৰ পৰ্যটন বিভাগক আমি দাবী জনাইছোঁ, প্ৰতিবাদ জনাইছোঁ, অতি সোনকালে যিকেইটা কাজিৰঙাত অতিথিশালা আছে এই অতিথিশালাকেইটা পুনৰ নিৰ্মাণ কৰি ইয়াত পৰ্যটকৰ থকাৰ আৰু ভাল ধৰণে সা সুবিধা দিয়াৰ ব্যৱস্থা কৰক, আৰু লগতে কাজিৰঙাৰ শিক্ষিত যুৱক যুৱতীসকলক সংস্থাপনৰ এক বাট মুকলি কৰিব বুলি আমি দাবী জনাইছোঁ। পীয়ুষ দাস, লোকেল 18, কাজিৰঙা।